নর্থ ইষ্টৰ এঘাৰ বনাম মোহনবাগানৰ বাৰ খেলুৱৈ। মোহনবাগানৰ হৈ বাৰ নম্বৰ খেলুৱৈৰ ভূমিকাত ৰেফাৰী। ৰেফাৰীৰ ভুলৰ বাবে পৰাস্ত NEUFC। চলি আছে ভাৰতৰ অন্যতম ফুটবল লীগ ISL-ৰ একাদশ সংস্কৰণ। সোমবাৰে কলকাতাৰ বিবেকানন্দ যুৱ ভাৰতী ক্ৰীড়াংগণত অনুষ্ঠিত হৈছিল নৰ্থ ইষ্ট ইউনাইটেড FC-ৰ দ্বিতীয়খন মেচ। মেচখনত নৰ্থ ইষ্ট ইউনাইটেডৰ প্ৰতিপক্ষ আছিল শক্তিশালী মোহনবাগান। খেলখনত 2-3 গ'লৰ ব্যৱধানত পৰাস্ত হয় ডুৰাণ্ড কাপ জয়ী নৰ্থ ইষ্ট ইউনাইটেড FC। কিন্তু খেলখনৰ এটা গ'লক লৈ সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ। অভিযোগ উত্থাপন হৈছে ৰেফাৰীৰ সিদ্ধান্তক লৈ। মেচৰ 61 মিনিটত মোহনবাগানৰ শুভাশিষে দিয়া গ'লটোক লৈ সৃষ্টি হৈছে বিতৰ্ক। NEUFC-ৰ গ'লৰক্ষক গুৰমিত সিঙে বল সংগ্ৰহ কৰাৰ পাছতো শুভাশিষে বল কাঢ়ি লৈ দিছিল গ'ল। NEUFC-ৰ খেলুৱৈসকলে ৰেফাৰীয়ে দিয়া গ'লৰ সিদ্ধান্তৰ বিৰুদ্ধে তীব্ৰ আপত্তি কৰিছিল যদিও ৰেফাৰীয়ে গ'ল ঘোষণা কৰে। ইয়াকে লৈ এতিয়া সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ। তো যোৱাকালি নৰ্থ ইষ্ট ইউনাইটেড ভাৰ্চেছ মোহনবাগান ছুপাৰ জায়েণ্টৰ যোনখন মেটচ হৈ গ'ল, মেটচৰ ৰিজাল্টক লৈ আমি খুবেই অসন্তুষ্ট। অসন্তুষ্ট এইটো কাৰণতে যে যোৱাকালি শুভাশিষ বোসে আমাৰ গ'লকিপাৰ গুৰমিতে বলটো কেচ কৰাৰ পিছত গুৰমিতৰ হাতত গচকি কিনে, গ'লকিপাৰৰ হাতত গচকি কিনে বলটো জোৰ কৰি গ'লপষ্টত সোমাই দিলে। আৰু সেইটো বস্তুটো ৰেফাৰীৰ মুখৰ আগতে হ'ল আৰু ৰেফাৰী দেখা পায়ো বস্তুটোৰ ওপৰত সঠিক ডিচিশ্যন এটা নল'লে। আৰু এইটো বস্তু এনেকুৱা নহয় যে এইবাৰে প্ৰথম হৈছে, আগতেও বহুতবাৰ হৈছে বস্তুটো, আমি বহুতবাৰ চাইছিলোঁ। কিন্তু এনেকুৱা প্ৰফেচনেল লীগ এটাত এনেকুৱা টাইপৰ ইনচিডেণ্ট কিছুমান হৈ থকাটো একদম ভাল নেদেখি। আৰু আমি এজ এ ফুটবল প্ৰেমী আমি খুবেই অসন্তুষ্ট। প্ৰত্যেকজন ফুটবল প্ৰেমীৰ কাৰণে এইটো এটা দুখৰ বিষয় যে এনেকুৱা টাইপৰ ডিচিশ্যন কিছুমান, এনেকুৱা টাইপৰ ইনচিডেণ্ট কিছুমান হৈ আছে আমাৰ মানে গেমত। ৰেফাৰীৰ এই সিদ্ধান্তৰ বাবে দ্বিতীয়খন মেচত NEUFC পৰাস্ত হ'ল বুলি সামাজিক মাধ্যমত ক্ষোভ প্ৰকাশ কৰিছে একাংশই। আনহাতে ৰেফাৰীয়ে মোহনবাগানৰ হৈ 12 নম্বৰৰ খেলুৱৈৰ ভূমিকা লোৱা বুলিও অভিযোগ NEUFC-ৰ সমৰ্থকসকলৰ। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, NKTV+।